তো এইখন হল সুইফট অটোমেটিক। তো এইখন কিমান চনৰ হয়? 2018 চনৰ। তো প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে আপোনালোকে? এইখন হল মহিন্দ্ৰা থাৰ, 7 মাহ বয়স, এইটো আৰু চাব লগা নাই। তো দাদা এইটোৰ প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে? বন্ধুসকল ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ShariaN মাসুদ। মই বৰ্তমান আছো হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপত, মানে মই আছো ছেকেণ্ড হেণ্ড কাৰ ডিলাৰত। মানে হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপৰ ওপৰত মই ইয়াৰ আগতে 2-3টা ভিডিঅ' আপলোড কৰিছোঁ। তো সেইবিলাক ভিডিঅ'ত মানে নতুনকৈ কমেণ্ট আহি আছে যে হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপৰ নিউ ষ্টক দেখুৱাব লাগে। আজি আমি হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপৰ নিউ ষ্টক দেখুৱাম, মানে নেক্সট লেভেল ষ্টক আছে, মানে হেভি ষ্টক ছেকেণ্ড হেণ্ড কাৰৰ। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এটা কথা, যদি আপোনালোকে চেনেলত নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি আগত থকা বেল আইকনটো অল কৰি দিয়ক। তো দিছ ইজ হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপ, মানে লোকেশ্যনটো হ'ল হাউলি টাউন ৱাৰ্ড নম্বৰ 1। ইয়াত চাওক, মানে সকলো ব্ৰেণ্ডৰ সকলো কাৰ এভেইলেবল আছে হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপত। চাওক মানে বহুত ধুনীয়া মানে কালেকশ্যন আছে। আহি যাওক মোৰ পিছে একদম মানে আল্টিমেট কালেকশ্যন। হ'ল দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ। মানে আপোনালোকক মই কাৰৰ মানে প্ৰাইচ লিষ্ট দিবলৈ ওলাইছোঁ, কিন্তু যেতিয়া আপোনালোকে কাৰ এখন পাৰ্চেছ কৰিব নিশ্চয় কৰি চাই পাৰ্চেছ কৰিব। মই কিন্তু কাৰৰ জাষ্ট প্ৰাইচ লিষ্টে দিব পাৰিম, মানে ইনফৰমেশ্যন দিব পাৰিম। আপোনালোকে এবাৰ চাই চিন্তিয়ে ল'ব। ওকে, ৱৰ্কশ্বপৰ দাদা আছে, দাদা অলপ আপুনি আগুৱাই আহক। তো দাদাই একদম মানে প্ৰাইচ লিষ্ট কেনেকুৱা কি কণ্ডিশ্যনত আছে একদম সম্পূৰ্ণ জনাই দিব আপোনালোকক। 2018 মানে 2018 চনৰ কাগজ পাতি সকলো অ'কে ন? কাগজ পাতি সকলো অ'কে, টায়াৰ একদম ফ্ৰেছ আছে, ইঞ্জিন একদম ফ্ৰেছ ন? একদম ফ্ৰেছ ইঞ্জিন। কোনো ধৰণৰ চাব লগা নাই, মানে অলপ ধূলি পৰিছে, ৰাস্তাৰ কাষত থিয় হৈ আছে সেইকাৰণে, কিন্তু ৱাছ কৰাৰ লগে লগে একদম ফ্ৰেছ, মানে মিনাৰেল ৱাটাৰৰ নিচিনা হৈ যাব। একদম বেক চাইডটো চাওক, মানে বহুত ধুনীয়া বেক চাইড, অলপো মানে ফ্ৰেছ নাই, একদম মানে নন এক্সিডেণ্টেল, কোনো ধৰণৰ ৰিপেইন কৰাও নহয়, বাম্পাৰৰ কতো মানে ৰিপেইন কৰা নহয়। তো এতিয়া মানে এইখনত আপোনালোকক মই ইণ্টেৰিয়াৰ দেখুৱাম, মানে বহুত ধুনীয়া ইণ্টেৰিয়াৰ চাওক। তো মানে নেক্সট লেভেল ইণ্টেৰিয়াৰ, মানে এইখনত আপোনালোকে অট'মেটিক পাৱাৰ উইণ্ডো, তাৰপিছত মানে ক্লাছ নাপায়, অট'মেটিক চাওক চাইছে, মানে বহুত ধুনীয়া। মই অলপ অন কৰি দিওঁ, হৈছে বৰ্তমান নিউট্ৰেলত আছে, মানে একদম সকলো দেখুৱায়। ইয়াত মানে চাউণ্ড ছিষ্টেম আছে, লাইটিং, মিৰৰ চাওক, মানে লেডাৰ চিট, তাৰপিছত মানে পাৱাৰ উইণ্ডো, মানে লক। তো একদম ভেৰি গুড কণ্ডিশ্যনৰ, কোনো ধৰণৰ চাব লগা। তো এইখনৰ ৰান হৈছে 37,875 কিলোমিটাৰ। তো প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে আপোনালোকে? ডিজেলৰ ন? ডিজেলৰ হয়। প্ৰাইচটো কেনেকুৱা? 5.5 লাখ। এইখনৰ প্ৰাইচ ৰাখিছে 5.5 লাখ টকা। নেগচিয়েবল না ফিক্স প্ৰাইচ? নেগচিয়েবল হ'ব ন, মানে ফিক্স প্ৰাইচ নহয়, কিবা এটা কম বেছি কৰি আপোনালোকে এই কাৰখন আপোনালোকৰ ঘৰত লৈ যাব পাৰে। আৰু এটা কথা, ৰিফাইনেন্স হ'ব না? ৰিফাইনেন্স হ'ব। তো ডাউন পেমেণ্টটো কিমান পাৰ্চেণ্ট দিব লাগিব? 30% দিলে হ'ব। 30% ডাউন পেমেণ্ট দি আপোনালোকৰ ঘৰত লৈ যাব পাৰে। প্লাছ মানে এক্সচেঞ্জো হয় ন? এক্সচেঞ্জ হ'ব। তো এক্সচেঞ্জ কৰি আপোনালোকে ল'ব পাৰে। তাত যদি আপোনালোকে ৰিফাইনেন্স কৰিব বিচাৰি আছে, তো 30% ডাউন পেমেণ্ট দি আপোনালোকৰ ঘৰত লৈ যাব পাৰে। আৰু এটা কথা, মানে EMI-টো কেইবছৰ হ'ব? 3 বছৰ না 2 বছৰ না 5 বছৰ? যেনেকৈ কৰে, 1 বছৰৰ কৰে, 2 বছৰৰ কৰে, 3 বছৰৰ কৰে। এইখন হ'ল মহিন্দ্ৰা থাৰ, মানে মোৰ ফেভৰেট কাৰ হয়, বহুত মানে লাক্সাৰিয়াছ কাৰ আৰু মানে 4x4, মানে জানে আৰু আপোনালোকে ইয়াৰ কথা, আৰু মানে মই বেছি একো নকওঁ। তো দাদা এইখনৰ বয়স কেনেকুৱা কি হৈছে? 7 মাহ। 7 মাহ হৈছে। ফ্ৰণ্টত অলপ মডিফাই কৰিছে, গ্ৰিলটো চেঞ্জ কৰিছে, ৰেংলাৰৰ গ্ৰিল লগাইছে ফ্ৰণ্টত। টায়াৰ একদম ফ্ৰেছ, ইঞ্জিন ফ্ৰেছ, 7 মাহ বয়স, এইটো আৰু চাব লগা নাই মোৰ মতে। লক আৰু চলাওক। তো দাদা এইটোৰ প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে? এইটো মানে বিক্ৰী নকৰে বোলে ন? থাৰ যদি আপোনালোকৰ লাগে, মানে এইটো জাষ্ট ডিছপ্লে কৰি থৈছে, মানে দেখুৱাৰ কাৰণে। যদি থাৰ লাগে দাদা আনি দিব আপোনালোকক, তো দাদাৰ লগত কণ্টেক্ট কৰিলেই হ'ল আপোনালোকে। তো ইয়াত আছে সুইফট ডিজায়াৰ, একদম মানে ফ্ৰেছ কণ্ডিশ্যনত, কোনো ধৰণৰ চাব লগা নাই মই যিমান দূৰ গম পাওঁ। তো এইখন কিমান চনৰ হয়? 2016 ন? একদম মানে ভেৰি গুড কণ্ডিশ্যনৰ। ইঞ্জিনটো বনোৱা নহয়, চিল পেক আছে ন? ৰান হৈছে 82,282 কিলোমিটাৰ। মানে ডিজেলৰ না পেট্ৰলৰ হয়? ডিজেলৰ হয় ন? এইবিলাক চব মানে অটো কাৰ। প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে আপোনালোকে? 4,20,000। 4,20,000 টকা ন? নেগচিয়েবল না ফিক্স প্ৰাইচ? নেগচিয়েবল হ'ব। তো ৰিফাইনেন্স হ'ব, প্লাছ মানে এক্সচেঞ্জো হ'ব। এইখনত মানে ৰিফাইনেন্স কৰিলে কিমান পাৰ্চেণ্ট ডাউন পেমেণ্ট দিব লাগিব? 30% 30% ন? মানে 1.5 লাখ টকা ডাউন পেমেণ্ট দিলে আহিব না এইখন?
লাখ 1.5 লাখ দিলে আহি যায় 1 লাখ টকা নাইবা 1.5 লাখ টকা ডাউন পেমেন্ট দি এই সুন্দৰ ফ্ৰেছ কাৰ আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে হুন্ডাই ইয়ন তো একদম ভেৰি গুড কণ্ডিশ্যনত অলপ চাব লগা নাই আৰু এটা কথা মানে সৰু সুৰা ক্ৰেছ মানে সৰু সুৰা আছ ছেকেণ্ড হেণ্ড কাৰত থাকে সেইটো আপোনালোকে গমেই পায় সেই বিষয়ে আৰু মোৰ ক'ব লগা নাই ফ্ৰেছ ইঞ্জিন ফ্ৰেছ ইণ্টাৰিয়াৰ ফ্ৰেছ মানে মই যিমান দূৰ গম পাই আছোঁ মানে ফ্ৰেছ দেখা পাই আছোঁ অলপো মানে চাব লগা নাই কিমান চনৰ হয় এখন 2018 ন তো ইণ্টাৰিয়াৰ ভেৰি গুড কণ্ডিশ্যনৰ পাৱাৰ উইণ্ডো দেখোন পাৱাৰ উইণ্ডো হৈছে তো এখন পেট্ৰল নে ডিজেলৰ পেট্ৰলৰ হয় প্ৰাইচ কেনেকুৱা কি আগবঢ়াইছে 280 নেগেচিবল না ফিক্স প্ৰাইচ নেগেচিবল হ'ব না ফিক্স এটাও নহ'ব তো এইখনৰ হেৰি মানে ৰিফাইনেন্স হ'ব না এই ৰিফাইনেন্স কৰিলে কিমান পাৰ্চেণ্ট ডাউন পেমেণ্ট দিব লাগিব 30% মানে 80,000 দি এখন লৈ যাব পাৰে মানে 80,000 টকা দি মানে এই কাৰখন আপোনালোকৰ ঘৰত লৈ যাব পাৰে মাত্ৰ 80,000 টকা দি মহিন্দ্ৰা বলেৰো তো মানে ফেমাছ কাৰ মানে বেছি কাম মহিন্দ্ৰা বলেৰো তো দাদা এইখন কিমান চনৰ হয় 2019 চনৰ ন তো মানে ভেৰি গুড কণ্ডিশ্যনৰ চাব লগা নাই আৰু টায়াৰ ফ্ৰেছ ইঞ্জিন ফ্ৰেছ ডিজেলৰ হয় এইখন কিন্তু মানে ভেৰি গুড কণ্ডিশ্যন 2019 আৰু প্ৰফাইলটো চাই লওক বলেৰো পাৱাৰ প্লাছ তো এইখন ৰান হৈছে 69,000 তো দাদা প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে এইখনত 6.5 লাখ টকা ন 2019 হয় ৰানো বহুত কম হৈছে তো মানে ৰিফাইনেন্স হ'ব 30% ডাউন পেমেণ্ট ধৰকচোন 2 লাখ বা 2,50,000 টকা দিয়ে লৈ যাব পাৰে আৰু আপোনালোকে হুন্ডাই xcent সেইটো দাদা এইখন কিমান চনৰ হয় 2018 ন একদম ফ্ৰেছ কণ্ডিশ্যনত আছে কোনো ধৰণৰ ৰিপেইণ্ট কৰা নহয় অত ৰিপেইণ্ট কৰা নহয় ইঞ্জিন বনোৱা নহয় একদম মানে চিল পেক আছে কোনো ধৰণৰ চাব লগা নাই ইণ্টেৰিয়াৰটো একদম নেক্সট লেভেল ইণ্টেৰিয়াৰ বাৰু অলপ পিছত আপোনালোকক মই দেখুৱাম তাৰ আগতে টায়াৰ চাই লওক একদম মানে ফ্ৰেছ টায়াৰ একদম ফ্ৰেছ চাইছে লওক আৰু চলাওক তো এখন ডিজেলৰ না পেট্ৰলৰ হয় পেট্ৰলৰ হয় ন পেট্ৰলৰ হয় পাৱাৰ উইণ্ডো চাউণ্ড চিষ্টেম একদম মানে নেক্সট লেভেল আৰু এইবিলাক ৰান কেনেকুৱা কি হৈছে ৰান 49,000 মানে 49,000 কিলোমিটাৰ তো প্ৰাইচটো কেনেকুৱাকৈ আগবঢ়াইছে 520 মানে 5,20,000 টকা ন মাত্ৰ 2 লাখ টকা ডাউন পেমেণ্ট দি এই কাৰখন আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে মাৰুতি সুজুকি ৱেগনাৰ একদম মানে ফ্ৰেছ কণ্ডিশ্যনত আছে টপ মডেলত ন 52,000 কিলোমিটাৰ এইখনত ৰান হৈছে ইয়াত অলপ কিৰাক আছে প্লাছ মানে ইয়াত অলপ কিৰাক আছে সৰু সুৰা কিন্তু ডাঙৰ কোনো ধৰণৰ মানে প্ৰব্লেম নাই ইয়াত অলপ আছে ইয়াত অলপ আছে তো দাদা এইখন উঠাই দিব পাৰে নাই নে উঠাই দিব পাৰে উঠোৱা নাই মানে একদম যি চাই আছে চকুৰ সন্মুখত চাই আছে একদম মানে নেক্সট লেভেল কণ্ডিশ্যন আছে মানে বম ডাঙৰ ইয়াত স্ক্ৰীন পায় আপোনালোকে চাওক এছ সুজুকিৰ লোগো মেনুৱেল ট্ৰান্সমিশ্যন মানে ৱাগনাৰৰ টপ মডেল হয় চাওক আৰু এইখনৰ ৰান হৈছে 52,000 কিলোমিটাৰ পাৱাৰ উইণ্ডো চাওক পাৱাৰ ষ্টিয়াৰিং একদম মানে লেডাৰ চিট কোনো ধৰণৰ চাব লগা নাই যদি আপোনালোকে ভাবি আছে ছেকেণ্ড হেণ্ড ৱাগনাৰ ল'ম টপ মডেলৰ ল'ম তো এইখন আপোনালোকে পাৰ্চেছ কৰিব পাৰে একদম চকু মুজি পাৰ্চেছ কৰিব পাৰে তো এইখনৰ প্ৰাইচটো কেনেকুৱাকৈ আগবঢ়াইছে প্ৰাইচটো আপোনাৰ 5.5 লাখ মানে 5,50,000 টকা মাৰুতি সুজুকি Alto 800 তো এইখন কিমান চনৰ হয় 2020 চনৰ তো ৰান কেনেকুৱা কি হৈছে হয় ন তো টায়াৰ একদম ফ্ৰেছ কণ্ডিশ্যনত আছে গেছ হৈছে মানে যি চাই আছে একদম চকুৰ সন্মুখত চাই আছে যেতিয়া আপোনালোকে কাৰ এখন পাৰ্চেছ কৰিবলৈ আহিব মানে যেতিয়া পাৰ্চেছ কৰিব তাৰ অলপমান আগতে কাৰখন অলপ চাই ল'ব তাৰপিছতে পাৰ্চেছ কৰিব মানে ৰান কিমান হৈছে 32,000 ন তো প্ৰাইচটো কেনেকুৱা কি আগবঢ়াইছে 3,50,000 টকা নেগিচিয়েবল 30% ডাউন পেমেণ্ট মানে 1 লাখ টকা ডাউন পেমেণ্ট দি সুন্দৰ মানে ফ্ৰেছ কাৰ আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে মাৰুতি সুজুকি ছুইফ্ট তো এইখন কিমান চনৰ হয় 2014 চনৰ ন টায়াৰ একদম ফ্ৰেছ আছে ইঞ্জিন ফ্ৰেছ বাম্পাৰ ফ্ৰেছ ডোৰ ফ্ৰেছ মানে সকলো ফ্ৰেছ মানে কোনো ধৰণৰ চাব লগা নাই আৰু যদি আপোনালোকে ভাবি আছে যে ছুইফ্ট ল'ম তো এইখন আপোনালোকে ল'ব পাৰে তো এইখনৰ ৰান হৈছে 79,000 তো প্ৰাইচটো কেনেকুৱাকৈ আগবঢ়াইছে আপোনাৰ 380 তো এইখন মানে পেট্ৰলৰ হয় ন পেট্ৰলৰ হয় তো
তো এইখনৰ প্ৰাইচ ৰাখিছে 3,80,000 টকা মানে 30% ডাউন পেমেন্ট হ'ল সুইফট ডিজায়াৰ VXI তো এইখন কিমান চনৰ হয় 2020 চনৰ 2020 চনৰ ন বাম্পাৰ একদম ফ্ৰেছ টায়াৰ ফ্ৰেছ ইঞ্জিন ফ্ৰেছ কোনো ধৰণৰ চাব লগা নাই মানে এক্সট্ৰাকৈ মানে এলয় হুইল লগাইছে মানে VXI নৰ্মেলি মানে এলয় হুইল নাহে ইণ্টেৰিয়াৰ একদম বহুত ধুনীয়া কোনো ধৰণৰ চাব লগা নাই আৰু বৰ্তমান বাৰু লক আছে সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ এইখন হ'ল পেট্ৰলৰ বেক চাইড বহুত ধুনীয়া কোনো ধৰণৰ চাব লগা নাই আৰু বেক চাইড যদি ভাবি আছে সুইফট ডিজায়াৰ লওক তো এইখন আপোনালোকে বুজি ল'ব পাৰে তো দাদা এইখনৰ ৰান কেনেকুৱা কি হৈছে ৰাম 26,026 26,000 ন কিমান চনৰ আছিল এইখন 2020 চনৰ 2020 চনৰ তো প্ৰাইচটো কেনেকুৱা কি আছে প্ৰায় 6,30,000 টকা হুণ্ডাই i20 আস্থা এখন হ'ল 2015 চনৰ মানে এলয় হুইল মানে পাৱাৰ ষ্টিয়াৰিং পাৱাৰ উইণ্ডো পাৱাৰ মানে বেক সাইড ৰিয়াৰ ভিউ মিৰৰ মানে একদম সকলো পাৱাৰ আৰু পাৱাৰ সাইড ৰিয়াৰ ভিউ মিৰৰ পাৱাৰ হয় চাওক সকলো মানে পাৱাৰ আৰু পাৱাৰ ইউজ কৰিছে পাৱাৰ উইণ্ডো হয় ঠিক পাৱাৰ ষ্টিয়াৰিং AC মানে সকলো পায় আৰু আমব্ৰেষ্ট মানে হেডৰেষ্ট যি লাগে আৰু মানে গোটেইখিনি এইখনত আপোনালোকে পাই যায় প্লাছ মানে পুছ বাটন হয় মানে ইয়াত প্ৰেছ কৰিব লাগিব তাৰপিছত ষ্টাৰ্ট হ'ব মানে চাব লগা নাই আৰু চনৰ হয় প্ৰাইচ 570 2015 চনৰ হয় প্ৰাইচ ৰাখিছে 5,70,000 টকা ন ৰিফাইনেন্স হ'ব না ৰিফাইনেন্স হ'ব তো মানে ডাউন পেমেন্ট কিমান পাৰ্চেন্ট আহিব এইখন 30% ডাউন পেমেন্ট দিলে মানে 30% ডাউন পেমেন্ট আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে পাৰ্কিং কেমেৰা মই অলপ আগতে ক'লোঁ মানে স্ক্ৰীনত আপোনালোকে মানে ৰিয়াৰত কি হৈ আছে মানে কেমেৰাৰ জৰিয়তে আপোনালোকে দেখা পাব তো বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে হাউলি মটৰ্ছ এণ্ড ৱৰ্কশ্বপৰ মানে হেভি ষ্টক আপোনালোকক মই দেখুৱালোঁ আৰু হাউলি মটৰ্ছ এণ্ড ৱৰ্কশ্বপৰ কণ্টেক্ট নাম্বাৰটো স্ক্ৰীনত উঠি আছে প্লাছ ডিছক্ৰিপশ্যনত নাম্বাৰ তো আজি ভিডিঅ' এইখিনিতে ইয়াৰ পিছত আৰু বহুত ধুনীয়া ভিডিঅ' আহি আছে আপোনালোকৰ কাৰণে